ঢেকিয়াজুলি সমষ্টিৰ চিৰাজুলি চাহ বাগিচাত আজিৰে পৰা অনুষ্ঠিত হৈছে শ্ৰী শ্ৰী মা দক্ষিণ কালীৰ বাৰ্ষিক পূজা। উল্লেখ্য যে আজি ৰাতিপুৱা 10 বজাৰ পৰা কঠোৰ নিয়ম নীতিৰ মাধ্যমেৰে ভক্তসকলে শুভাৰম্ভণি কৰে শ্ৰী শ্ৰী মা দক্ষিণ কালীৰ 47 সংখ্যক বাৰ্ষিক পূজা। আজি বিভিন্ন প্ৰান্তৰ পৰা আহি শ্ৰী শ্ৰী মা দক্ষিণ কালীৰ বাৰ্ষিক পূজাত অংশগ্ৰহণ কৰিছে অসংখ্য ভক্তই। আজি এক উদুলি মুদুলি পৰিৱেশ বিৰাজ কৰিছে চিৰাজুলি চাহ বাগিচাত অনুষ্ঠিত 47 সংখ্যক শ্ৰী শ্ৰী মা দক্ষিণ কালীৰ পূজাস্থলীত। আজি যি পূজা হৈ আছে, কালী মাৰ পূজা হৈছে, ইয়াত আমি সকলো একত্ৰিত হৈ চবেই মাৰ সেৱা লৈছোঁ। বহুত আনন্দিত আছোঁ আমি, ভাল লাগিছে। মাৰ আশীৰ্বাদ যাতে আমাৰ সকলোৰ লগতে থাকে আৰু আমাৰ সকলোৰ জীৱনত যাতে মংগল হয়, সেয়াই কামনা কৰিছোঁ। অতি ভাল লাগিছে, বহুত সুখী আছোঁ আজি আৰু সকলো একেলগ আছোঁ যিহেতু আমাৰ মাজত একতা জাগিছে, ভাল লাগিছে। আজি আমি 47তম কালী পূজা, দক্ষিণ কালী পূজা আমি অনুষ্ঠান কৰিছোঁ। তাৰে আজি মা কালীৰ আশীৰ্বাদ লৈ চবেই যাতে সুখে থাকক, সেই আশা কৰি আজি আমি বিগত বছৰৰ দৰে এই বছৰো আমি উলহ মালহৰে আমাৰ দক্ষিণ কালী পূজা অনুষ্ঠান কৰিবলৈ ওলাইছোঁ। আৰু আজি আমি খুবেই আনন্দিত, কিয়নো আমি সদায়ে নিজৰ নিজৰ ডিউটিত আমি নিজৰ নিজৰ কামত ব্যস্ত থাকোঁ। আজি চবেই আমাৰ লগৰ লগৰীয়া বাহিৰত যিমান আমাৰ আছে চবেই একত্ৰিত হৈছে, পূজাত আহিছে, খুব ফূৰ্তি। আজি আমি মা কালীৰ আশীৰ্বাদ ল'বলৈ চবেই আহিছোঁ, আহি আছে, আৰু অলপ পিছত আৰু মানুহ আহিব, আৰু ভাল লাগিব। সেই আজি বহুত ফূৰ্তি আজি। ঢেকিয়াজুলিৰ পৰা প্ৰশান্ত বৈশ্য ৰিপৰ্ট, অসম আদিত্য।